হয় মোৰ বাবে আজি এটা মোৰ বাবে এটা স্মৰণীয় দিন হৈ পৰিব কাৰণ আজি মোৰ জইনিংটো হৈছে আৰু যিহেতু মোৰ মা দেউতাৰে এইটো সপোন আছিলে যে এটা চাকৰি পোৱাটো যিহেতু অসম পুলিচত জইন কৰি বহুতেই বেছি মই ভাবোঁ মই নিজে সুখী হৈছোঁ আৰু চাগে বক্সিং আৰম্ভ কৰাৰ আগতে যেতিয়া মই সৰু আছিলোঁ মই নিজকে যেতিয়া মই ভাবিছিলোঁ এজন পুলিচ অফিচাৰৰ নিচিনাকৈ মই দেখিছিলোঁ কিন্তু বক্সিঙৰ পিছত অহাৰ পিছত এই সপোনটোও মোৰ পূৰা হ'ল এতিয়া মই অসম পুলিচত থাকিয়ে আমাৰ মোৰ যোনটো অলিম্পিকৰ সপোন সেই সপোনটো পূৰা কৰিবৰ কাৰণে চেষ্টা কৰিম আৰু গেমতে থাকিম যিহেতু আজিও কৈছে ছাৰে আৰু দহ বছৰটো মই কণ্টিনিউ গেম খেলিম তাৰপিছত অহাৰ পিছত চাকৰি কৰা হ'ব কিন্তু মোৰ মেইন লক্ষ্যটো গেমতে থাকিব আৰু যিহেতু নিজকে বহুত নিজে আজি গৌৰৱ অনুভৱ কৰিছোঁ যিহেতু এটা চাকৰি পাবলৈ সক্ষম হ'লোঁ আৰু নিজৰ জীৱনটো যাতে সুৰক্ষিত হ'ল নিচিনাও লাগিছে যাতে আৰু অসমৰ কাৰণে কাম কৰিবৰ কাৰণে এটা সুবিধা পাইছোঁ সেইটো মোৰ কাৰণে এটা বহুত ডাঙৰ কথা নিশ্চয় মই কৈছোঁ বক্সিঙত অহাৰ আগতে মই নিজকে এজন পুলিচ অফিচাৰৰ নিচিনাকৈ দেখিছিলোঁ কিন্তু স্পৰ্টছত অহাৰ পিছত সেইটো সপোন নাছিলে স্পৰ্টছত অহাৰ পিছত অকল অলিম্পিকৰে লক্ষ্য আছিলে কিন্তু অলিম্পিকত যোৱাৰ পিছত সেই সপোনটোও মোৰ পূৰা হ'ল আৰু আপুনি কৈছিলে কি কৈছিলে হয় নিশ্চয় দায়িত্ব দুটা হ'ল কিন্তু মোৰ প্ৰথম দায়িত্বটো হ'ব যে মই গেম খেলা মোৰ ডিউটি এইটোৱে হ'ব যে মই প্ৰেক্টিছ কৰা আৰু গেমত ভাল কৰা মোৰ যোনটো এতিয়া সকলো অসমবাসী আশা কৰে আৰু সেই আশাটো মই নিজে দিছোঁ যিহেতু অলিম্পিকত গৈ মই জয়ী হৈ অহাটো চেম্পিয়ন হৈ অহাটো গ'ল্ড মেডেল অনাটো সেইটোৱে মোৰ প্ৰথম হেৰি থাকিব আৰু যিহেতু ট্ৰেইনিং থাকিব কিন্তু পিছত যেতিয়া মই বক্সিঙৰ পৰা ৰিটায়াৰ ল'ম তাৰ পিছতহে চাকৰি কৰা হ'ব নিশ্চয় বিচাৰিছোঁ কিন্তু যিহেতু আমাৰ ফেডাৰেশ্যনৰ ৰুল ৰেগুলেশ্যন থাকে তেওঁলোকে কেনেদৰে বিচাৰে সেইটোৰ ওপৰতহে হ'ব মই এইটো কাৰণে ধন্যবাদ জনাইছোঁ যে আমাৰ চি এম ছাৰক তেওঁ মই যোনটোৰ কথা কৈছিলোঁ সেইটোৰ ওপৰত আজি ক'লে যে মই যদি হয় সেইটোৰো হোৱাৰ সম্ভাৱনাও আছে কিন্তু তথাপিও সেইটো নহ'বও পাৰে কাৰণ আমাৰ কথা চলিছিলে মাজতে যে আমাৰ যোনটো কেম্প হয় ক'ভিডৰ কাৰণে ব্ৰেক হোৱাৰো এটা কথা চলি আছিলে কিন্তু সেইটো এতিয়ালৈকে হোৱা নাই যদি হয় নিশ্চয় মই গুৱাহাটীত ট্ৰেইনিং কৰিব আহিম তেতিয়া অসমতে থাকি ট্ৰেইনিং কৰা হ'ব কিন্তু এতিয়ালৈকে কনফাৰ্ম নহয় সেইটো আজি মই বহুত গৌৰৱান্বিত মই মানে আমাৰ দেউতাক আৰু মই বহুত গৌৰৱান্বিত অনুভৱ কৰিছোঁ কাৰণ পিতৃ মাতৃয়ে সন্তানক লৈ যি আশা কৰে সেইটোতো আজি আমি পাইছোঁ আজি তাই ডি এছ পি জইন কৰিছে আমি অতিকৈ সুখী আৰু অতিকৈ আনন্দিত যথেষ্ট গৌৰৱান্বিত হয় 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 আমি আজিৰ দিনটো আমাৰ কাৰণে সঁচাকৈ এটা গৌৰৱৰ দিন আৰু ঐতিহাসিক দিন বুলি মই ভাবোঁ আৰু তাই আজি অসম চৰকাৰৰ এটা সন্মানীয় পদবীত যেতিয়া তাই আজি পাইছে মই আমি পিতৃ মাতৃ হিচাপে যথেষ্ট গৌৰৱান্বিত হয় ছোৱালী হয় আমাৰ তিনিগৰাকী ছোৱালী ডাঙৰ ছোৱালীজনী বি এছ এফত চাকৰি কৰে মাজুজনী চি আই এছ এফত আৰু সৰুজনী এতিয়া অসম পুলিচত সোমাইছে আমাৰ মানে গোটেই পৰিয়ালটোৰ আমাৰ সন্তানে দেশৰ সেৱাৰ কাৰণে ওলাই গৈছে বুলি মই ভাবোঁ আৰু থেংক ইউ